Hello friends, good afternoon. DOLI BARUAH'S ব্লগৰ ইনটি ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। আৰু এই তেলটো দেখিছেনে? এই তেলটো এবাৰ মোৰ মাহঁতে মায়ে বনাইছিলে। ইয়াত বহুত কিবা কিবি মিক্স কৰি কিনে মায়ে এই তেলটো বনাই দিছিলে। মোৰ সৰু ছোৱালী আহিছিলে, তাইৰ কাৰণে বনাইছিলে। তাই বেছিখিনি লৈ গ'ল আৰু অকমান মই মোৰ কাৰণে ৰাখিছিলোঁ। সেইখিনি মই আজি এতিয়া লগাম। আৰু এনেকে যেহেতু এইটো মেডিকেটেড হয় মানে মেডিসিন বহুত কিবা কিবি হাৰ্বস তাত লগ কৰা আছে সেইকাৰণে এইটো খুব ধুনীয়াকৈ এনেকে মই স্কেল্পত লগাওঁ আৰু মই যেহেতু ৰাতি তেল লগাই গোটেই ৰাতি নথওঁ সেইকাৰণে মই দিনতে তেলটো লগাওঁ 3-4 ঘণ্টামান ৰাখি তাৰ পিছত মূৰটো ধুই দিওঁ মই খুব ধুনীয়াকৈ স্কেল্পত লগাই লৈ কিনে এনেদৰে মাসাজ কৰিছোঁ আৰু অলপ দেৰি প্ৰায় 1.5 মিনিট 2 মিনিট মান সময় এনেদৰে মাসাজ কৰি মই চুলিকিডাল ওপৰলৈ বান্ধি ৰাখি থৈ দিম আৰু এতিয়া যেহেতু 12টা বাজি গ'ল লাঞ্চ টাইম গতিকে এতিয়া লাঞ্চৰ প্ৰিপাৰেচন কৰিম গতিকে আজি লাঞ্চত কি বনাম কি নবনাম আটাইখিনি আপোনালোকক দেখুৱাই থাকিম গতিকে ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব আৰু আজি মই বনাম মুগ দাইলৰ মুড়ি ঘণ্ট মাছৰ মূৰ দি গতিকে মোৰ যিবোৰ দৰকাৰী মছলা পাতি এইখিনি এক জাগাত গোটাই লৈছোঁ আৰু এয়া মাছখিনিত মই দিলোঁ নিমখ হালধি আৰু দি কিনে মই এনেকৈ ধুনীয়াকৈ সানি ল'ম আৰু যেহেতু মোৰ তাত মাছৰ মূৰটো এটা মাছৰ মূৰ আছিল আৰু সৰু আছিল বেছি ডাঙৰ নাছিল সেইকাৰণে মই 2 পিচ মাছ আৰু অকণমান ফিছা আছিলে এইখিনিও একেলগে তাত লৈ ল'ম এতিয়া মই এখন পেন এখন বহুৱাই দিলোঁ তাত আগত মাছ ভাজা অকণমান তেল আছিলে তাত আৰু অকণমান তেল লগ কৰি কিনে মই এয়া মাছৰ মূৰখিনি আৰু যিখিনি মাছ আছে মোৰ লগত সেইখিনি গোটেইখিনি মই ভাজি ল'ম খুব সুন্দৰকৈ মাছখিনি ভাজি ল'ম তো 50% ভাজি ল'ম যিহেতু মই জোলত দিম এয়া হৈ গ'ল মাছখিনি মই তেলৰ পৰা উঠাই দিলোঁ আৰু এতিয়া অন্য এখন কেৰাহী বহুৱাই দিলোঁ ইয়াত মই শুকানে মুগ দাইল মোৰ জোখমতে আৰু মুগ দাইলখিনি মই শুকানে ভাজি ল'ম এয়া মুগ দাইলখিনি অকণমান ৰঙচুৱা হ'বলৈ ধৰিছে এইখিনিতে মই মুগ দাইলখিনি নমাই দি খুব ধুনীয়াকৈ ধুই ল'ম আগত মই ধোৱা নাছিলোঁ শুকানে ভাজিছিলোঁ ভাজি উঠি মই এইখিনি ধুই ল'ম আৰু এতিয়া একেখন কেৰাহীতে মই তেল দিলোঁ আৰু তেলখিনি গৰম হোৱাত ইয়াত দিলোঁ মই গোটা জিৰা আৰু দিলোঁ মই গৰম মছলা লং ইলাইচি দালচেনি আৰু শুকান জলকীয়া তেজপাত এইখিনি অকণমান লৰাই দিম গৰম মছলাৰ পৰা খুব ধুনীয়া ভাজা গোন্ধ এটা আহিব এতিয়া লগে দি দিম মই ইয়াত কাটি লোৱা পিয়াজখিনি আৰু এতিয়া অকণমান লৰাই দিম লৰাই অকণমান দেৰি পিয়াজৰ কেঁচা ভাৱটো যোৱালৈকে ভাজিম ধুনীয়াকৈ ভাজি ল'ম অলপ দেৰি ভাজাৰ পিছত ইয়াত দি দিলোঁ মই আদা নহৰু থেতালি লোৱা আদা নহৰুখিনি পিঁয়াজৰ কেঁচা ভাৱটো নাইকিয়া হৈ যোৱাৰ পিছত থেতালি লোৱা আদা নহৰুখিনি দিলোঁ এতিয়া অকণমান ভাজি থাকিম ভাজি থকাৰ পিছত ইয়াত মই দি দিলোঁ আলুখিনি কিছু দেৰি ভজাৰ পিছত কাটি লোৱা আলু মিডিয়াম সাইজত কাটি লৈছিলোঁ মই আলুখিনি আৰু দি দিলোঁ ধুই লোৱা মগু দাইলখিনি এতিয়া সোৱাদ অনুসৰি নিমখ আৰু হালধি এতিয়া পুনৰ ভালকৈ লৰাই দিম অলপ দেৰি এনেদৰে লৰাই থাকিম
আৰু এনেদৰে কিছু সময় লৰোৱাৰ পিছত ইয়াত দিম মই ধনিয়া গুড়ি, জিৰা গুড়ি, ৰেড চিলি পাউডাৰ, এইখিনি দি মই পুনৰ লৰাম। খুব ধুনীয়াকৈ অকণমান ভজা যোৱালৈকে লৰাই থাকিম। আৰু এনেদৰে কিছু দেৰি লৰাই ভাজাৰ পিছত যেতিয়া খুব ধুনীয়াকৈ মছলাখিনিৰ লগত দাইলখিনি ভজা হৈ যাব, ইয়াত এতিয়া দি দিম মই গৰম পানী। মই যিহেতু অকণমান দাইলৰ নিচিনাকৈ মানে বেছি ড্ৰাই নকৰোঁ, অলপ দাইলৰ নিচিনাকৈ বনাম, সেইকাৰণে মই সৰহকৈ পানী দি দিছোঁ। আপোনালোকে আপোনালোকৰ আন্দাজ মতে পানী দি দিব। এতিয়া পুনৰ অকণমান লৰাই জুইটো পূৰা হাই ফ্লেমত দি ইয়াক উতলি থাকিবলৈ দিম। আৰু এয়া চাওকচোন, মোৰ কিটচেনৰ একদম কাষতে ৱালৰ ওপৰতে এনেকৈ ধনিয়া আৰু পিঁয়াজ ৰুব পৰাকৈ ব্যৱস্থা কৰি দিছিলে। আৰু এয়া ৰঙা ৰঙা যে ফিটাকেইডাল দেখিছে, এই ফিটাকেইডাল দিছিলে আচলতে ইয়াত চৰাই আহে, মেকুৰী আহে, ইহঁত নাহিবৰ কাৰণে, ভয় কৰিবৰ কাৰণে। কিন্তু ক'তনো ভয় কৰিব, আৰু এয়া এনেকৈ দেখিছেই নহয়, ওপৰেৰে অহা যোৱা কৰি কিছুমান বেয়া কৰি পেলালে। এতিয়া মই এইখিনি অকণমান ছিঙি ল'ম, পিঁয়াজৰ পাত আৰু ধনিয়া। কোনে কোনে এনেকৈ কিটচেনৰ ওচৰতে কিটচেন গাৰ্ডেন সৰুকৈ বনাইছে বাৰু? মোৰ মানুহজনৰ খুব চখ এইবোৰ কৰাত, এইবোৰ কিবা কিবি কৰি থাকে। আৰু এয়া ৱালৰ ওপৰতে দেখিছেনে? এয়া মই এইখিনি জোখত পিঁয়াজৰ পাত আৰু ধনিয়া পাত ছিঙি ল'লোঁ। এতিয়া মই ব্ৰকলিটো কাটি ল'ম, ভাবিছোঁ এয়াৰ ফ্ৰায়াৰতে দিওঁ। তেল যিহেতু কমকৈ লাগে এয়াৰ ফ্ৰায়াৰত দিলে। সৰু সৰু টুকুৰা কৰি মই ব্ৰকলিটো কাটি ল'লোঁ। এতিয়া ল'লোঁ অকণমান বেচন, ধনিয়া গুড়ি, জিৰা গুড়ি, হালধি গুড়ি, ৰেড চিলি পাউডাৰ, এইটো অপশ্যনেল, নিমখ আৰু অকণমান তেল দি, কমকৈ তেল, একদম কমকৈ তেল দি ইয়াত পানী দি বেটাৰটো বনাই ল'ম। অলপ অলপকৈ পানী দি থাকিব, নহ'লে বহুত পনীয়া হৈ যাব পাৰে একেলগে। দেখিছে, এনেকুৱা আন্দাজত মই বেটাৰটো বনাই ল'লোঁ। এতিয়া মই এয়াৰ ফ্ৰায়াৰটোত অকণমান এনেকৈ তেল লগাই লৈছোঁ। এইটো বেটাৰটো এনেকৈ ব্ৰকলিখিনিত লগাই ইয়াত মই দি দিম। এইখিনি দি দিলোঁ। অকণমানৰ কাৰণে বাটাৰখিনি কম হৈ গ'ল, বেটাৰখিনি কম হৈ যোৱাৰ কাৰণে এইখিনি নলগালোঁ বাৰু। এতিয়া মই এয়াৰ ফ্ৰায়াৰত দি দিছোঁ। মই 180 ডিগ্ৰীত 15 মিনিটৰ কাৰণে দিম। এইপিনে হৈ থাকক, আৰু এইপিনে চাওঁ মই মুড়ি ঘণ্টটো কি হৈছেনো। অকণমান পানী কমি গ'ল, প্ৰায় 50% দাইলখিনি কুক হৈ গৈছে। এয়া চাওক, প্ৰায় 50% সিজি গৈছে। এতিয়া এইখিনিতে মই দি দিম মাছৰ মুখ আৰু মাছখিনি দি পুনৰ ঢাকনি লগাই থৈ দিম। মাছৰ মুখখিনি অকণমান সিজিবলৈ দিম, ঢাকনি লগাই থৈ দিলোঁ। আৰু কিচিদৰি এনেদৰে ঢাকনি লগাই থৈ দিয়াৰ পিছত মাছৰ মূৰখিনি ধুনীয়াকৈ সিজি গৈছে। এতিয়া মাছৰ মূৰখিনি মই এনেকৈ ভাঙি ভাঙি দিম, তেতিয়া খাই বেছি টেষ্টি লাগে। এই মাছখিনি মই ভাঙি দিছোঁ। আৰু এই যে মুড়ি ঘণ্টটো মই খুব ভাল পাওঁ, আৰু মোৰ মানুহজনেও ভাল পায়। হৈ গৈছে, শেষত দি দিলোঁ মই কাটি লোৱা স্প্ৰিং অনিয়ন আৰু ধনিয়াখিনি দি অকণমান লৰাই দিম। দি ইয়াত দিম মই
ধুনীয়াকৈ লৰাই উঠি ইয়াত দিম মই জালুকৰ গুড়ি আৰু শেষত দিম মই অকণমান ঘি। এইখিনিও অপশ্যনেল, আপোনালোকে যদি ঘি বেয়া পায় নিদিব, কিন্তু দিলে স্মেলটো খুব ধুনীয়া হয়। এতিয়া পুনৰ অকণমান লৰাই দিলোঁ আৰু এয়া ৰেডি হৈ গ'ল মোৰ মাছৰ মূৰৰ পৰা বনোৱা মুড়ি ঘণ্ট, মুগ দাইলৰ মুড়ি ঘণ্ট। এয়া ৰেডি। আৰু এইপিনে মোৰ ব্ৰকলিখিনিও হৈ গৈছে। এয়া আমাৰ ব্ৰকলিও ৰেডি হৈ গৈছে। আৰু আজিৰ ভিডিঅ'টোৰ ইমানটা সামৰণি মাৰোঁ। যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।